নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে খুবেই ভাল খবৰ। অসম পুলিচত ফাইনেল কাট অফ লিষ্ট আহি গৈছে বা ফাইনেল লিষ্ট আহি গৈছে। তো আপোনালোকক এইটো ভিডিঅ'ত সকলোবিলাক জনাম। তো আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চাই থাকিব। তো অসম পুলিচৰ যিটো অফিচিয়েল ৱেবছাইট SLPIRB.in, তো যদি আপোনালোকে তাত চাৰ্চ কৰে তেতিয়াহ'লে আপোনালোকে তলত চাব পাৰিব। যোৱাকালি অৰ্থাৎ 2 মাৰ্চ তাৰিখে আহিছিল নটিফিকেশ্যন, আৰু ইয়াত আপোনালোকে চাব পাৰে ফাইনেল ৰিকমেণ্ডেড লিষ্ট অফ কেণ্ডিডেট ইন কানেকশ্যন উইথ রিক্রুটমেন্ট অফ প্লেটোনা কমান্ডো আন্ডার DGCD and CGSG পেসুয়েন্স টু এডভার্টাইজ ডেট 19/3/2022। তো যে অসম পুলিশৰ প্লেটোনা কমান্ডোৰ পোষ্ট আছিল, যিকেইটা পোষ্টৰ সকলোবিলাক ইণ্টাৰভিউ হৈ গৈছিল, সেই পোষ্টকেইটাৰ ফাইনেল লিষ্ট আহি গৈছে, ফাইনেল কাট অফ আহি গৈছে, লগতে ফাইনেল লিষ্ট আহি গৈছে। তো আপোনালোকে যদি ফাইনেল ৰিকমেণ্ড লিষ্ট ইয়াত যদি ক্লিক কৰে তেতিয়াহ'লে আপোনালোকে যিখন ফাইনেল লিষ্ট, সেই ফাইনেল লিষ্টখন দেখিবলৈ পাব, কোন কোন কেণ্ডিডেটে ছিলেক্ট হৈছে ফাইনেল লিষ্টৰ বাবে। তো অসম পুলিচৰ ABUB ক্ষেত্ৰতো অতি সোনকালে আপোনালোকৰ বাবে নটিফিকেশ্যন আহিব, অতি সোনকালে আপোনালোকৰ বাবে ফাইনেল লিষ্ট আহিব। তো আপোনালোকে ৱেইট কৰি থাকক। তো এইটো যিহেতু অসম পুলিচৰ প্লেটোনা কমাণ্ডৰ বাবে দিয়ে দিলে, তো অসম পুলিচৰ ABUB ক্ষেত্ৰতো অতি সোনকালে দিব। তো চাব পাৰে আপোনালোকে ইয়াত নামৰ সৈতে ৰোল নম্বৰ, ডেট অফ বাৰ্থ, ফাদাৰ্ছ নেম, আৰু যিবিলাক ডিটেইলছ আছে, ৰিটাৰ্ণত কিমান নম্বৰ পাইছে, আৰু লগতে ফাইনেল কাট অফ কিমান গৈছে, কিমান নম্বৰ পাই ছিলেক্ট হৈছে, সকলোবিলাক আছে। তো আপোনালোকে চাব পাৰে। প্ৰথম যিটো ইউৰাত আছে, 1 নম্বৰতে আছে বিজয় মিলি। তো আপোনালোকে চাব পাৰে ফাদাৰ্ছ নেম সকলোবিলাক দিয়া আছে। ফাইনেল মাৰ্কছটো চাব পাৰে 129.89 পাইছে, সবচে হাইষ্ট পাইছে, তো 1 নম্বৰতে আছে। তো এনেদৰে আপোনালোকে ফাইনেল কাট অফ লিষ্টটো চাব পাৰিব। তো এইটো খুবেই ভাল খবৰ আপোনালোকৰ বাবে। তো অসম পুলিচৰ ABUB কনষ্টেবলৰ ক্ষেত্ৰতো অতি সোনকালে আপোনালোকৰ বাবে ফাইনেল কাট অফ লিষ্ট আহিব। তো আপোনালোকে ৱেইট কৰি থাকক, আৰু এইটো ভিডিঅ'ত যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। যিসকলে তেওঁলোকে খবৰটো পোৱা নাই, ভাল খবৰটো সকলোলৈ শ্বেয়াৰ কৰি দিব। যদি এই ভিডিঅ'টো শ্বেয়াৰ ভাল পালে লাইক কৰিব এই ভাল খবৰটো দিয়াৰ বাবে, আৰু আপোনালোকে ৱেইট কৰি থাকক, অতি সোনকালে ABUB কনষ্টেবলৰ বাবেও কাট অফ লিষ্ট আহিব। তো যদিহে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো প্ৰেছ কৰিব, আৰু যিমান পাৰে বন্ধুসকলে শ্বেয়াৰ কৰিব। তো আজিলৈ মানে আছিল, নমস্কাৰ, জয় আহোম।